আনন মিশ্র গুছি গল। তার পিছতেই বঙাল মরাত উলাইছে সোণৰ খনি। লখিমপুৰৰ সৰু চহৰখনত পৃথিৱীৰ ভিতৰতেই ডাঙৰ সোণৰ ভাণ্ডাৰ আৱিষ্কাৰ হৈছে। এইবাৰ পিছে অসমৰ বাহিৰত বঙাল মৰাৰ সোণৰ বেপাৰীৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ। বঙাল মৰাৰ সোণে দক্ষিণ ভাৰতত লজ্জিত কৰিছে অসমক। ৰাজ্যত বঙাল মৰাৰ নকল সোণৰ বেপাৰৰ বিষয়ে ব্যাপক প্ৰচাৰ হোৱাৰ পিছত দুৰ্বৃত্তই অৱলম্বন কৰিছে নতুন পদ্ধতি। এইবাৰ নকল স্বৰ্ণৰ বেপাৰীয়ে ফাণ্ডত পেলাইছে বহিৰাজ্যৰ লোকক। দক্ষিণ ভাৰতত লজ্জানত অসম। মুছা খানৰ পৰা লুটিলে ধন। শেহতীয়াকৈ বঙাল মৰাৰ বেপাৰীৰ পৰা সোণ কিনিবলৈ আহি সৰ্বশ্ৰান্ত হৈছে অন্ধ্ৰপ্ৰদেশৰ লোক। উপলব্ধ সম্ভেদ অনুসৰি অন্ধ্ৰপ্ৰদেশৰ মুছা খান নামৰ লোকজনক সোণ কিনিবলৈ দুৰ্বৃত্তই প্ৰলোভিত কৰিছিল। কম দামতে অধিক সোণ কিনিবলৈ অন্ধ্ৰৰ পৰা আহি জালুকবাৰী পাইছিল মুছা খান। ফোনত হোৱা চুক্তি অনুসৰিয়েই জালুকবাৰী থানাৰ অজ্ঞাত স্থানত বেপাৰীয়ে তেওঁক যোগান ধৰিলে এশ পৰা সোণ। কিন্তু হাতত লোৱাৰ পিছতেই সন্দেহ হ'ল মুছা খানৰ। গতিকে তেওঁ এয়া নকল সোণ বুলিয়েই কিনিবলৈ অস্বীকাৰ কৰিলে। পিছে লোকজনক প্ৰহাৰ কৰি দুৰ্বৃত্তই লুট কৰিলে। তেওঁক মাৰপিট কৰি লুটি নিলে 6 লাখ টকা। সোণ কিনিবলৈ মুছা খানে অনা টকা দুৰ্বৃত্তই লৈ গ'ল। প্ৰহাৰৰ পিছত মূৰ্চা যোৱা মুছা খানে কিন্তু অসমত গোচৰ ৰুজু নকৰিলে। লাজে অপমানে তেওঁ অন্ধ্ৰপ্ৰদেশলৈ উভতি গ'ল। পিছে গৃহৰাজ্য পায়েই কৰ্ণল থানাত তেওঁ গোচৰ তৰিলে। এই সন্দৰ্ভত ৰাজ্যখনৰ আৰক্ষীয়ে অসমৰ প্ৰশাসনৰ সৈতে যোগাযোগ কৰিছে। গতিকে জালুকবাৰী আৰু বঙাল মৰা আৰক্ষীয়ে একেলগে চলাইছে অভিযান। আনহাতে যি দুটা নম্বৰৰ পৰা মুছা খানৰ সৈতে দুৰ্বৃত্তই যোগাযোগ কৰিছিল সেই দুটা নম্বৰ এতিয়াও সক্ৰিয় হৈয়ে আছে। কিন্তু তথাপি দুৰ্বৃত্তক ধৰিব পৰা নাই আৰক্ষীয়ে।